হৈছোঁ দেই গাইজ। এয়া আমি গোগামুখৰ টিকেট পইণ্টৰ ওচৰত ৰৈ আছোঁ। এতিয়া প্ৰায় ৰাতিপুৱা 6 বাজিছে। এয়া আমি বগীবিল দলং পালোহি। বগীবিল দলঙৰ কি যে মনোমোহা দৃশ্য! উফ, মনটো বিৰাটেই ভাল লাগি গৈছে। আপোনালোকৰ কেনেকুৱা লাগিছে জনাবচোন। আপোনালোক আহিছেনে কেতিয়াবা বগীবিল দলং চাবলৈ? যদি নাই অহা নিশ্চয় আহিব দেই। ডিব্ৰুগড়লৈ আহিলোঁ যেতিয়া জগন্নাথ মন্দিৰটো এপাক ভুমুকি মাৰি দি ভগৱানৰ সেৱা লৈ যাওঁ বুলি ভাবিলোঁ। ৰ'ব, দেখুৱাই আছোঁ মন্দিৰৰ ধুনীয়া চৌপাশটো। Thank you.
সেইটো কামৰ বাবে আমি আচলতে আহিছিলোঁ ডিব্ৰুগড়লৈ। সেয়াও কৰিলোঁ, এতিয়া আকৌ ঘৰলৈ বুলি ৰাওনা। আজি খুব খৰ ধৰ কৰিবলগীয়া হ'ল, বিশেষকৈ একো এটা ভালকৈ আপোনালোকক দেখুৱাব নোৱাৰিলোঁ। বেলেগ এদিন ভালকৈ দেখুৱাবলৈ আপোনালোকক চেষ্টা কৰিম। যদি আপোনালোকৰ মোৰ ভিডিঅ'টো ভাল লাগে তেন্তে প্লিজ প্লিজ লাইক শ্বেয়াৰ কমেণ্ট মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।